हेलो फ्रेंड्स की खबर आपनालोकर खबर निश्चय भाल मोर खबरो भाल मैं আজি एकदम निरामिष पनीर रेसिपी एटा লৈ আহিছো पनीर एकदम पियाज নহৰু বিহীন হয় तो ইয়াতে মই কিউব কে কাটি লৈছো पनीर এয়া এটা ক্যাপসিকাম লৈছো এয়া ডেৰটা মই বিলাহী লৈছো এয়া ৰঙা বাদাম লৈছো অলপ এয়া মগজ এয়া কিশমিশ এয়া গোটা গৰম মছলা অলপ মই ইয়াতে নাৰিকল লৈছো এয়া শুকান জলকীয়া আৰু এয়া জিৰা তো আৰু ইয়াতে মই লৈছো কাসুৰি মেথি আৰু ইয়াতে মই লৈছো এ বাটাৰ তো মই প্ৰথমতে ৰঙা বাদামখিনি ধুনিয়াকে ভাজি লৈ পেলাই ৰঙা বাদাম মগজ কিশমিশ আৰু অলপমান গোটা গৰম মছলা মই গটিখিনি বটি নলও অলপমান দিম অলপমান তেলত দিম তো এইখিনি মই প্ৰথমতে বটি লম তো পনীৰখিনি আপোনালোকৰ নিজৰ আন্দাজ মতে দিব পাৰে মই আমাৰ নিজৰ পৰিয়ালৰ কাৰণে এইখিনি পনীৰ লৈছো তো মই প্ৰথমতে ৰঙা বাদামখিনি ভাজো কেৰাহীখন গৰম হৈ গৈছে ইয়াতে মই বাদামখিনি এতিয়া ভাজি লম বাদামখিনি মই ভালকে ভাজি লম যেন কেঁচা গন্ধটো নাথাকে এয়া বাদামখিনি ভাজি পেলাই হৈ গল মই এতিয়া নমাই দিম নমাই দি পেলাই অলপমান ঠাণ্ডা হ'ব দিম তাৰ পিছত মই বটি লম পেষ্টখিনি বনাই ললো ৰঙা বাদাম কিশমিশ মগজ আৰু গৰম মছলা অলপ দিছো আৰু মই ইয়াতে নাৰিকলখিনিও দি দিলো এনেকৈ ধুনিয়াকৈ পেষ্টটো বনাই ললো কেৰাহীখন গৰম হৈছে ইয়াতে মই এতিয়া দিম সৰিয়হৰ তেল আৰু মই অলপ ইয়াতে বাটাৰ দিম দি পেলাই মই পনীৰখিনি ভাজি লম এয়া তেলখিনি পুৰা গৰম হৈ গৈছে ইয়াতে মই অলপ বাটাৰ দি দিম এতিয়া নিমখ হালধি হানি ৰাখিছো মই পনীৰখিনিত এইখিনি পনীৰ ইয়াতে দি দিম এয়া পনীৰখিনি গটেখিনি মই ইয়াতে দি দিলো এতিয়া ভালকে মই ৰঙাকে ভাজি লম এতিয়া মই শুকান জলকীয়া জিৰা আৰু টমেটোখিনি পেষ্ট বনাই লম এয়া পনীৰখিনি ধুনিয়াকে ভাজ খাই গৈছে এতিয়া মই নমাই দিম এয়া পেষ্টখিনি মই বনাই ললো পনীৰখিনি নমাই দিলো মই এয়া জলদিছে আলু তিনিটা বইল কৰি ললো এটো মই পনীৰত দি দিম পনীৰ আপোনালোকে ইচ্ছা কৰিলে দিব পাৰে নিদিব পাৰে মই দি আছো আলু মই এতিয়া ভাজি লম আলুখিনি ইয়াতে কেৰাহীত তেল আৰু বাটাৰ ৰৈ গৈছে ইয়াতে মই আলুখিনি ইয়াতে ভাজি লম নিমখ হালধি হানি দিছো আলুখিনি অলপ ভাজা হৈ গৈছে এতিয়া মই ইয়াতে ক্যাপসিকামখিনিও দি লম একেলগে ভাজি লম এয়া আলু আৰু ক্যাপসিকামখিনি ধুনিয়াকে ভাজ খাই গল এতিয়া মই নমাই দিম তেলখিনি গৰম হৈ গৈছে ইয়া জিৰা শুকান জলকীয়া আৰু এয়া গোটা গৰম মছলা মই এইখিনি তেলত দি দিম ইয়াতে মই এটুকুৰ তেজপাত এটো দি দিলো এতিয়া মই ইয়াতে অলপ নিমখ দি লম এয়া নিমখ মই দি ললো এতিয়া মই টমেটো জিৰা আৰু শুকান জলকীয়াৰ পেষ্টটো মই ইয়াতে ঢালি দিলো ইয়াতে মই এতিয়া হালধি দি লম এতিয়া মই ইয়াতে চিনি দি ললো এতিয়া মই মগজ আৰু এইখিনি বটি থৈছিল যে এইখিনি মছলা দি দিলো এইখিনি এতিয়া ধুনিয়াকে ভাজ খাই গৈছে ইয়াতে মই এতিয়া পানী দি লম এয়া সবজিখিনি ধুনিয়াকে উতলি আহিছে এতিয়া মই আলু আৰু পনীৰখিনি ইয়াতে দি দিম মই ক্যাপসিকামখিনিও একেলগে দি দিলো সবজিখন ধুনিয়াকে উতলি হৈ গৈছে এতিয়া মই ইয়াতে কাসুৰি মেথি দি পেলাই নমাই দিম এয়া কাসুৰি মেথি মই দি দিলো হৈ গল মোৰ পনীৰৰ তৰকাৰীখন মই নমাই দিলো এতিয়া অলপমান মই ইয়াতে বাটাৰ দি দিলো তো
তো মোৰ এই ৰেচিপিটো চাই যদি আপোনালোকৰ ভাল লাগে প্লিজ লাইক এটা কৰি দিব আৰু মোৰ চেনেলটো যদি আপোনালোকে নতুনকৈ আহিছে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো দবাই দিব আৰু মোৰ ভিডিঅ'বোৰ চাই কেনেকুৱা লাগে প্লিজ কমেন্ট কৰি জনাবচোন মোৰ ভিডিঅ'টো চোৱাৰ বাবে থ্যাংক ইউ